ঘরত সারিটাকৈ এসি চলালে বিদ্যুতৰ বিল বাঢ়িবই মুখ্যমন্ত্ৰীৰ মতে এসিৰ ব্যৱহাৰৰ বাবেই বাঢ়িছে বিদ্যুতৰ বিল কিন্তু প্ৰতিজন মন্ত্ৰী বিধায়কে ব্যৱহাৰ কৰে কিমানটা কৈ এসি কেৱল এসি নহয় ফেনখন বা লাইটটো জ্বলাবলৈও এটা চিন্তা জনসাধাৰণৰ কিন্তু ৰাইজক গছৰ তলত বহিবলৈ দিয়া জনপ্ৰতিনিধিয়ে ব্যৱহাৰ কৰে 15-20টা কৈছে নতুন বিধায়ক আবাসত সংলগ্ন আছে 122টা এসি কেৱল অধ্যক্ষ দৈমাৰিয়ে নহয় মন্ত্ৰীসকলো ব্যৱহাৰ কৰে 15-20টা কৈছে বিদ্যুতৰ মূল্যবৃদ্ধি উৎকট গৰমৰ পৰা ৰক্ষা পাবলৈ অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰিয়ে অসমবাসীক দিছিল এক অদ্ভুত উপদেশ বিদ্যুতৰ বিল গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ ৰাইজক ফেন বন্ধ কৰি গছৰ তলত বহিবলৈ পৰামৰ্শ দিছিল বিধানসভাৰ অধ্যক্ষগৰাকীয়ে ইয়াকে লৈ ৰাজ্যজুৰি সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়া বিভিন্নজনে ধিক্কাৰ দিছিল বিধানসভাৰ অধ্যক্ষগৰাকীৰ তুলুঙা মন্তব্যৰ অধ্যক্ষগৰাকীৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বহুতেই বহিছিলগৈ গছৰ তলত বিশ্বজিৎ দৈমাৰীৰ মন্তব্যৰ বিৰোধিতা কৰি কংগ্ৰেছ নেতা ৰকিবুল হুছেইনে গছৰ তলত বহি গ্ৰহণ কৰিছিল আহাৰ কিন্তু ৰাইজক গছৰ তলত বহিবলৈ দিয়া অধ্যক্ষৰ কথা আৰু বাস্তৱৰ মাজত নাই কোনো সম্পৰ্ক গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ ৰাইজক গছৰ তললৈ যাবলৈ উপদেশ দিয়া অধ্যক্ষৰ নিজৰ আবাসত আছে 22টা এচি কেৱল বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ আবাসতেই 22টা এচি আছে এনেকুৱা নহয় অন্যান্য মন্ত্ৰীসকলেও ব্যৱহাৰ কৰে 15-20টা কৈ এচি আনহাতে 20জন বিধায়কৰ বাবে নতুনকৈ নিৰ্মাণ কৰা নতুন বিধায়ক আবাসটোত সংলগ্ন আছে 122টা এচি অৰ্থাৎ উক্ত বিধায়কসকলে নিজ নিজ আবাসত কৰ হিচাপত লগাইছে 6টাকৈ এচি উল্লেখ্য যে মন্ত্ৰী বিধায়ক তথা জনপ্ৰতিনিধিসকলে আদায় দিব নালাগে বিদ্যুতৰ বিল ৰাইজৰ টকাৰে বিদ্যুৎ সেৱা উপভোগ কৰে জনপ্ৰতিনিধিসকলে এনে প্ৰেক্ষাপটত জনপ্ৰতিনিধিয়ে বৰ্ধিত বিদ্যুতৰ মাচুল প্ৰিপেইড মিটাৰৰ সমস্যাৰ কথা অনুধাৱন কৰিব নোৱাৰাটো স্বাভাৱিক আনহাতে মন্ত্ৰী বিধায়কে নিজৰ চৰকাৰী আবাসত 15-20টাকৈ এচি সংলগ্ন কৰাৰ সময়তে মুখ্যমন্ত্ৰীয়ে কৰিছে আন এক অদ্ভুত মন্তব্য বৰ্ধিত বিদ্যুৎ মাচুল সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় উল্লেখ্য যে বিগত সময়ছোৱাত লোডশ্বেডিঙত ককবকাই থাকিবলগীয়া হৈছে সাধাৰণ জনতা বিজেপি সাংসদ দিলীপ শইকীয়াই 22-23 ঘণ্টা অসমত বিদ্যুৎ থাকে বুলি মন্তব্য কৰিলেও এই উৎকট গৰমৰ সময়ত অসমৰ ৰাইজে গড় হিচাপত 12 ঘণ্টাও পোৱা নাই বিদ্যুৎ তাৰ মাজতে বিদ্যুৎ সেৱাৰ উন্নতিৰ নামত লগোৱা নতুন স্মাৰ্ট প্ৰিপেইড মিটাৰ আৰু বৰ্ধিত বিদ্যুৎ মাচুলে জলাকলা খুৱাইছে সাধাৰণ জনতাক কিন্তু তাৰ মাজতে বিদ্যুৎ মাচুল সন্দৰ্ভত গা এৰা দিয়া মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ মতে বিদ্যুতৰ মাচুল বৃদ্ধি হোৱা নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মতে বিদ্যুতৰ ব্যৱহাৰৰ ওপৰত ভিত্তি কৰিহে বিদ্যুতৰ বিল বাঢ়ে বা কমে এচি ব্যৱহাৰৰ বাবেই বিদ্যুতৰ বিল বাঢ়িছে বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে ঘৰত 4টাকৈ এচি ব্যৱহাৰ কৰিলে বিদ্যুতৰ বিল বাঢ়িবই কিন্তু অসমৰ কিমান ঘৰ মানুহে ঘৰত ব্যৱহাৰ কৰি এচি কিমান ঘৰ মানুহৰ গৃহত আছে 4টাকৈ এচি অদ্ভুত অবাস্তৱ মন্তব্য দিয়াটো যেন শাসকীয় মন্ত্ৰী বিধায়কসকলৰ বাবে এক দৈনন্দিন কৰ্মই হৈ পৰিছে তাৰ বাবে কোনোবাই কৈছে বেছিকৈ খোৱাৰ বাবে মূল্যবৃদ্ধি হৈছে কোনোবাই গৰমৰ পৰা বাচিবলৈ গছৰ তলত বহিবলৈ দিছে আনহাতে স্বয়ং মুখ্যমন্ত্ৰীয়ে বিদ্যুতৰ বৰ্ধিত মাচুলৰ বাবে জগৰীয়া কৰিছে এচিৰ ব্যৱহাৰক এওঁলোক যে জনপ্ৰতিনিধি নহয় নাই কোনো দায়িত্ব মুখত জীয়াহে তাকেই কয় ৰাইজৰ টকাৰে ঘৰত 15-20টাকৈ এচি লগাব ৰাইজে বিদ্যুৎ নোপোৱাৰ কথা ক'লে মাচুলৰ কথা ক'লে গছৰ তলত বহিবলৈ উপদেশ দিব এনেকৈ চলিছে অসম এনেকৈ দিন কটাইছে সাধাৰণ জনতাই নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট